বিজেপি চৰকাৰৰ উন্নয়নৰ নমুনা। চাৰিটা বছৰৰ কোনো ব্যৱস্থা নহ'ল আইৰকাটা বজাৰ নদী কাষৰীয়া প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ। চিকিৎসা সেৱাৰ পৰা বঞ্চিত আইৰকাটা অঞ্চলৰ ৰাইজ। গোৱালপাৰা জিলাৰ জলেশ্বৰ সমষ্টিৰ অন্তৰ্গত আইৰকাটাত 2017 চনত মহা প্ৰলয়নকাৰী বানপানীৰ কোবাল সোঁতত উটুৱাই লৈছিল আইৰকাটা বজাৰৰ লগতে আইৰকাটা নদী কাষৰীয়া প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটো। কিন্তু পৰিতাপৰ বিষয় এই যে আজিলৈকে স্বাস্থ্য কেন্দ্ৰটোৰ পুনৰ নিৰ্মাণৰ ক্ষেত্ৰত কোনো ব্যৱস্থাই গ্ৰহণ নকৰিলে অসমৰ বাহুবলী স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ লগতে স্থানীয় জনপ্ৰতিনিধিয়ে। আনহাতে স্থানীয় ৰাইজৰ অভিযোগ মতে স্বাস্থ্য কেন্দ্ৰটোৰ পুনৰ নিৰ্মাণৰ ক্ষেত্ৰত বিভাগীয় বিষয়াৰ লগতে স্থানীয় বিধায়ক সংসদক বাৰে বাৰে অৱগত কৰিছিল যদিও আজিলৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই। ইফালে বৰ্তমান স্বাস্থ্য কেন্দ্ৰটো আইৰকাটা বজাৰৰ ব্যক্তিগত ফাৰ্মাচীৰ এটা কোঠালীত মাহেকীয়া 1200 টকা ভাড়াত লৈ কাম চলাই আছে। নাই বিচনাৰ ব্যৱস্থা, নাই পানীৰ ব্যৱস্থা, কোনো ধৰণৰ আন ব্যৱস্থা। এইটো আপোনাৰ ব্যক্তিগত ফাৰ্মাচী হয়? আপোনাৰ দোকান ঘৰ হয়? এটা কোঠালীত আপুনি কৰি আছে আৰু এটা কোঠালীত ভাড়া চলি আছে। ভাড়া মানে কাক ভাড়া দিছে? হস্পিটেল চলি আছে। এই হস্পিটেলটোৰ নাম কি? হস্পিটেল পিএইচচি আইৰকাটা পিএইচচি হস্পিটেল। ডক্টৰ কেইজন আছে? ডক্টৰ এজন এজন আছে। ডক্টৰ নাম সব ইয়াতে আছে। মানে ভাড়া কিমান? ভাড়া 1200। এতিয়া আপুনি ভাবক কিদৰে চলি আছে আইৰকাটা বজাৰ নদী কাষৰীয়া প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটো, কিমান উন্নত আমাৰ চিকিৎসা ব্যৱস্থা, বৃহত্তৰ আইৰকাটা অঞ্চলৰ ৰাইজে কেতিয়া পাব অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ সেৱা, না বছৰৰ পিছত বছৰ ধৰি বঞ্চিত থাকিব লাগিব স্বাস্থ্য সেৱা পোৱাৰ পৰা। চাওক, আজি আমাৰ 2017 চনত ধুবুৰী জিলাৰ ফকীৰগঞ্জ থানাৰ অন্তৰ্গত আইৰকাটা প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ জলেশ্বৰ সমষ্টি 2017 চনত ভয়ংকৰ প্ৰলয়ংকাৰী বানপানীয়ে উঠুৱাই লৈ যায় আৰু এই বানপানী উঠুৱাই লৈ যোৱাৰ ফলত আজি 3 বছৰ সম্পূৰ্ণ হ'ল। আজিলৈকে এই উপস্বাস্থ্য কেন্দ্ৰ আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া লগতে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া পৰিৱৰ্তনকামী বিজেপি চৰকাৰ আজিলৈকে মেৰামতি নকৰিলে, আজিলৈকে পুনৰ হস্পিটেলখন ৰিপেয়াৰিং নকৰিলে, আজি বেলেগ এটা স্থানত দোকান ভাড়াকৈ সন্মানীয় ডক্টৰসকলে নাৰ্ছসকলে ভাড়া কৰি স্বাস্থ্যকেন্দ্ৰটো চলাই আছে। পৰিতাপৰ বিষয় যে আমাৰ জলেশ্বৰ সমষ্টিৰ বিধায়ক মাননীয় চাহাবুদ্দিন আহমেদ ডাঙৰীয়া এতিয়ালৈকে কোনো কাণসাৰ নাই। তেখেতে এতিয়ালৈকে বিধানসভাত উত্থাপন কৰিছে নে নাই মই নাজানো। তেখেতক অনুৰোধ জনাইছোঁ যে আপোনাৰ মাজত মাত্ৰ 7টা মাহ সোমাই আছে, আপুনি অতি সোনকালে সন্মুখত যিটো অধিৱেশন আছে বিধানসভা অধিৱেশন, এই অধিৱেশনত আপোনালোকক আপুনি অতি সোনকালে এইটো দাবী উত্থাপন কৰক আৰু এই বৃহত্তৰ আমাৰ আইৰকাটা অঞ্চলৰ ৰাইজে, দুখীয়া ৰাইজে এই হাস্পাতালখনৰ একমাত্ৰ বৰষা ট্ৰিটমেণ্টৰ একমাত্ৰ কেন্দ্ৰ হৈছে প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ। আজি যদি এজন ৰোগী আমি দেখাবলৈ ডক্টৰত যাওঁ, চেলাইন এটা দিবলৈ হ'লে তাতে বেড নাই, ভাড়া ৰুমত এনেকৈ চলাই আছে স্বাস্থ্য কেন্দ্ৰ। গতিকে আপোনাৰ চেনেলৰ জৰিয়তে মই অসম চৰকাৰৰ স্বাস্থ্যমন্ত্ৰী সন্মানীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ, অতি সোনকালে আমাৰ আইৰকাটা প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ অতি সোনকালে আপোনালোকে এইটো মেৰামতি কৰক আৰু আমাৰ অঞ্চলৰ ৰাইজৰ কাৰণে সকাহ দিয়ক। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট। The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimant Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest. We are unstoppable.